এতিয়া আমি গৈ আছো তলাতল ঘৰ হোটেলৰ পৰা চেক আউট কৰিলোঁ কৰি কাপোৰখিনি চেঞ্জ কৰিলোঁ চেঞ্জ কৰি যাইছো তলাতল ঘৰলৈকে বলো আমি এতিয়া তলাতল ঘৰটো চাই লওঁ এই আমি তলাতল ঘৰৰ ভিতৰত আছোঁ মাস্ক নলগোৱাকৈ বোলে যাব নিদিয়ে ভিতৰলৈকে সেইকাৰণে আমি এইখিনিতে ঠিয়া ৰৈ দিছোঁ মাস্ক আনিব গৈছে কাইলৈ এই দাদা আমি এই তলাতল ঘৰৰ ওপৰত আছোঁ তেতিয়া দিনতো ৰজাই চাদ ঢালাই দিছিলে চাওকচোন তলাতল ঘৰৰ ওপৰত এইবিলাক পানী যোৱা সুৰংগ মানে ৰাস্তা পানীবিলাক চাদত জমা হৈ ইফালে এনেকৈ বৈ যায় তলত পৰে যায় তলত আকৌ ড্ৰেইন আছে ড্ৰেইনটো বাৰু এতিয়া বনাইছেনে আগতে বনোৱা ড্ৰেইনটো আগৰফালে গৈ আছোঁ আমি এতিয়া ফটোবিলাক দি দিম এতিয়া মই চাই লওঁ ভালদৰে এইয়া এইয়া ইফালে এইটো দেখিছেনে মই দি দিম বাৰু দেখিব তেতিয়া এতিয়া এনেকৈ চাই লওক মোৰ লগতে মই চাই আছোঁ এইয়া দাদা ক'ত গ'ল ইফালে গ'ল দাদা অ' এইটো তোমাৰ বডিগাৰ্ড নেকি এই ডগীটো আপোনালোকক দেখুৱাইছোঁ এতিয়া আগৰখিনি বাৰু মই মোৰ মোবাইলেৰে কৰিছিলোঁ এইটো এতিয়া আকৌ বেক কেমেৰাৰে কৰিলোঁ মানে সেইটো সেইখিনি ফ্ৰণ্ট কেমেৰা এইখিনি বেক কেমেৰা হয় সেইবাবে এইটো বেছি ভাল দেখিছে সেইটো কাৰণে আপোনালোকৰ লগত এইখিনি শ্বেয়াৰ কৰি দিলোঁ আপোনালোকে যিহেতু এইখিনি চাই বেছি ভাল পাব এয়া ভিতৰত গৈ থকা টাইমখিনি আৰু আগত যে ক'লো আমাৰ এনিভাৰ্চাৰীৰ কথা এনিভাৰ্চাৰী আমাৰ 27 নৱেম্বৰ আছিলে আমি 26 নৱেম্বৰৰ দিনাখনে শিৱসাগৰ ফুৰিব গৈছিলোঁ
সেইবাবে ইয়াত এনিভাৰ্চাৰী কথা কোৱা হৈছে। কিন্তু আমাৰ দেৰি হৈছে বাৰু ভিডিঅ'বিলাক দিওঁতে, সেইবাবে আপোনালোকে বেয়া চেয়া নাপাব আৰু। মিলাব পৰা নাই যিহেতু কেতিয়া মানে ভিডিঅ'বিলাক দিব নহ'ল তেতিয়া আহি টাইম পোৱা নাই, অৱশ্যে বহুতকেইটা ভিডিঅ' হৈ গৈছেতো সেইবাবেও আৰু ইমানকৈ বনাবও নাজানো, টাইম লাগে দিয়কচোন বনাওঁতে, সেইবাবে দিওঁতে পলম হৈছে। সেইটো কাৰণে আমাৰ ইয়াতে তাৰিখবিলাক ওলট পালট হৈ আছে আৰু। এতিয়া আমি ইয়াৰ তলাতল ঘৰৰ ওপৰত আহিছোঁ। ইয়াতে তলাতল ঘৰ আৰু কাৰেংঘৰ দুটাই আছে। আমি য'ত উঠি আছোঁ সেইখিনি তলাতল ঘৰ বুলি কয়, মানে ইয়াতে তলতহে এইবিলাক হেৰিবিলাক আছে আৰু। তলত বাৰু দেখুৱাই দিম, সেইটো আপোনালোকে চাব পাৰিব। আৰু সেয়া যে আপোনালোকে দেখিছে সেইখিনি কাৰেংঘৰ বুলি কয়, হয়তো মই ইমান ভালদৰে নাজানো, ময়ো তেনেকৈ শুনিছোঁ আৰু বেলেগৰ মুখৰ পৰা। এতিয়াৰ দিনতো ৰজাই ইমান ধুনীয়াকৈ যে এইবিলাক বনাইছিল এতিয়াও ধুনীয়াই হৈ আছে। এই ঘৰবিলাক বোলে তেতিয়াৰ দিনতে কি কয় ঔটেঙা আঠা, বৰা চাউল, তাৰপিছত আৰু মাটিমাহ আৰু শিলিখাৰ ক'লা পানী, শামুকৰ খোল আৰু শামুকৰ খোল আৰু ঔটেঙা আঠা কৈছোঁ ন, এইবিলাক মিক্স কৰি কিনে বনাইছিলে, সেইবাবে এতিয়াও ধুনীয়া হৈ আছে। ইয়াৰে ইটাবিলাকত কিছুমান চিনি পায় শামুকৰ খোলবিলাক, এয়া যে ইটা দেখিছে এইবিলাকৰ মানে পানী পৰিলেও কিবা বোলে তেল তেলে হৈ থাকে ন, জিলিকি থাকে, ৱাটাৰপ্ৰুফ, ৱাটাৰপ্ৰুফ টাইপ কিবা কেমিকেল আছে আৰু, সেইবাবেতো ইমান বছৰ ইমান ধুনীয়া হৈ আছে। এই দেখিছেনে সেইখন তাতে দৰ্জাখন শেষ হোৱা যেন লাগে, কিন্তু আপোনালোকে গৈ চালে জানিব যে তাতে শেষ নহয়। আপোনালোকে দেখিব দেই এতিয়া শেষ যেন লাগে কিন্তু ইয়াতে শেষ নহয়। এইখন ইয়াৰ চাইডেৰে আছে, আকৌ ইয়াতে চালেও তেনেকৈ জানিব পাৰিব সেই তাতে শেষ নহয়, কিন্তু তাৰ অকণমান চাইডতহে আছে ৰজাখন। তেতিয়া দিনতে ৰজাই ইমান মাথা মাৰি কিনে বনাইছিলে নে, ৰজাই মানে কাম কৰা মানুহবিলাকে আৰু ন। ইয়াতে এইবিলাক বন্ধ কৰি দিছে, শুনিব পাইছোঁ আৰু যে বহু বছৰ আগতে সেইবোৰ ভূমিকম্পত ইয়াৰ তলতো বোলে আৰু কেইটামান মহলা আছিলে, 5-6টামান ভূমিকম্পত বোলে তলত বোলে দাবি গৈছে আৰু, তেনেকৈ শুনিব পাইছোঁ। কিমান দূৰ সঁচা বা কিমান দূৰ মিছা সেইটো নাজানো, কিন্তু আমিও তেনেকৈ শুনিছোঁ আৰু। হ'বও পাৰে, থাকিবও পাৰে, নাথাকিবও পাৰে, সেইটো নাজানো। এইবিলাক ৰাস্তা বন্ধ হৈ আছে, এইটো বোলে মন্দিৰ আছিলে, এই মন্দিৰটো আঠটাকোণ ন, আঠটাকোণ বুলি কৈছিলে, আঠটাকোণ বা কিয় হয় মানে কিয় বা কৰিছে মন্দিৰটোত, আঠটা মূৰ্তি আঠটা ভগৱানক পূজা কৰে নেকি, অষ্ট দেৱী দেৱী নে দেৱতা বা এনেকুৱা আৰু। ইমান দূৰ নাজানো বাৰু, যিখিনি জানিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ, যিমান পাৰোঁ আপোনালোকক দেখুৱাইছোঁ। কিবা শেলাই পৰাৰ নিচিনা হৈছে, কিবা কেমিকেল ৰিয়েকশ্যন হৈছিলে নেকি, কিবা শেলায়ো নহয় কিবা কালাৰ টাইপ ন, এইবিলাক বৰ ধুনীয়া, কিবা কলহৰ শ্বেপ যে ভাল লাগে ইমান, মানে তেতিয়াও ইমান মাথা মাৰিছিলে এইবিলাক বনাওঁতে, আৰু যে
কি বুলি কয় এই দৰজাখনৰ সাইডত যে আছে এই দাদা যে ঠিয়া হৈ আছে দাদাৰ পিছফালে যে এটা খুঁটা আছে খুঁটাটোত কিবা বৰ ধুনীয়া ধুনীয়া মানে কিবা ষ্টোনৰ নিচিনা মানে কাৰিকৰী কৰা আছিলে আৰু তলত দেখিছেনে ফুল ফুল ৰখা আছিলে ন এইখিনিতে আৰু কয় এইখিনি খুঁটাটো বহুত ধুনীয়া কিবা ভাল লাগে আৰু ষ্টোনৰ নিচিনা মানে কাৰিকৰী শিলেৰে বনাইছিলে এইবিলাক তেতিয়া দিনত তেওঁলোকে শিলেৰে বনাইছিলে নে মাটিৰে বনাইছিলে কিবা বনাইছিলে আৰু কিন্তু বহুত ধুনীয়া কাৰিকৰ আছিলে দেই এইদিনত মানে ইঞ্জিনিয়াৰ তামাম ইঞ্জিনিয়াৰ এইবিলাক দেখিছেনে এইবিলাক এইবিলাক ওপৰতো ফুল চুল বনাই দিছে ধুনীয়া লাগে এইখিনি চাকচোন একদম তললৈকে নামি যাব পাৰি আমি য'ত আছোঁ এইখিনি কাৰেংঘৰ বুলি কয় নেকি আৰু সেইটো ছাইডটো যে তলাতল ঘৰ য'ৰ পৰা আমি আহিলোঁ আপোনালোকক দেখুৱাইছোঁ এই যে বহুতকেইখন যে দৰজা দেখি আপোনালোকে বুজি পাইছে আৰু মই কিমান বুজাম আপোনালোকক কিমান ক'ম মই যিখিনি জানো সেইখিনি কৈছোঁ নাজানো এইখিনি বহুত আন্ধাৰ লাইট জ্বলাবলগীয়া হৈ গৈছিলে একদম নেদেখি আন্ধাৰ আন্ধাৰ ভয়ে লাগে মোৰ এইখিনিত চাওঁতে ভয় লাগিছিল এইবিলাক আন্ধাৰ ক'লা ক'লা এইটো কি বাৰু জিলিকি যে আছে এইটো কি ভূত নেকি বাৰু হয় ভূত এনেই কৈছোঁ আমি ইয়াৰ পৰা ওলাওঁ ভাই ভূত আন্ধাৰ যাম বাৰু তলতো যাম এতিয়া ওপৰতে দেখাইছোঁ তলত যাম ইয়াৰ পিছত ইয়াত নহালৈকে মোৰ চকুটো বহুত বিষাই আছিলে ছানগ্লাছ লগতে লৈ আহিলোঁ নাই পিন্ধিম বাৰু এয়া ভিতৰত ইমান ধুনীয়া এইটো অফিচ চাৰ্ট মিলিকে আহে পকেট মিলিকে আহে অফিচ ভাগৰ লাগিছে এইটো বহি আছে ভাগৰ লগা মানুহটো বহি আছে আমাৰ এতিয়া বিদায় ল'ম তলাতল ঘৰৰ পৰা তললৈকে নামি যাম আৰু ভিডিঅ' নকৰিম চাগে কৰিলে আপোনালোকে পাবই বাৰু আৰু এতিয়া তললৈকে যাওঁ আমি নামি যাম কিবা কিবি খাম তাৰপিছত আকৌ কিবা চাবলৈ যাম তালৈহে জানে নেক্সট কি যাব ক'ৰবাত যাম বুলি কয় ক'ৰবাত লৈ আহে বাৰু ঠিক আছে দেখুৱাম আপোনালোকক এতিয়া বাই বাই ৰংঘৰৰ ওপৰত কেনেকুৱা লাগিছে ওপৰত আহি বাহিৰৰখিনি ভিডিঅ' কৰা হৈছে বাৰু লৈছোঁ ইয়াতে ওপৰত আহি এই চিৰিটো বগাই আহিছোঁ দীঘল চিৰি ওপৰলৈ পূৰা থিয়কে উঠিছে চিৰিটো খাব লাগিছে বহুত ৰাতিপুৱাৰ পৰা ভাত খোৱাই নাই এতিয়ালৈকে চাহ অকণমান খাই ল'লোঁ ইয়াৰ পৰা ওলাই আমি ভাত খাম ভোক লাগিছে বহুত ভোক লাগিছে আজি বোলে প্ৰায় তিনিদিনহে হৈছে ৰংঘৰ কাৰেংঘৰ এইবিলাক খোলা ওচৰৰে দোকানী এজনে ক'লে আৰু যে তিনিদিন হৈছে খুলিছে ভাল তোমালোকে টাইমত আহিছে ইয়াৰ আগত অহাবিলাক মানে ঘূৰি ঘূৰি যাবলগীয়া হৈছে তেওঁলোকে মানে নতুনকৈ খুলিছে বোলে আজি যিখন আমি ৰেষ্টুৰেণ্টত চাহ খালোঁ আৰু তাকে বহুত ভাল লাগিছে আহি মানে মংগলদৈৰ পৰা আমি ফাৰ্ষ্ট আহিলোঁ আজি লকডাউনৰ পিছত
মানে দুবছৰে হ'ব বুলি ক'ব পাৰি আৰু লকডাউন এক বছৰ বেছি আহিছে এতিয়া আমি আকৌ তললৈকে যাওঁ আমি ৰংঘৰৰ পৰা গৈ আছোঁ কাইলৈকে যাওঁ ৰংঘৰৰ পৰা দুটামান ৰিলছ বনালোঁ এই নাজানো যে মই ভিডিঅ' কৰিব সেইটো কাৰণে ভাইটিয়ে শিকাই দি আছে যে এনেকৈ নকৰিবা এনেকৈ কৰা মানে আমাৰ ভাষাত কৈ আছে আৰু এনেকৈ নকৰিবি সেনেকৈ কৰ সেনেকৈ কৰ সেনেকৈ কৰ বেলেগ ভালে আছোঁ হা এনেকৈ নকবিছে এনেকৈ নকবিছে এনেকৈতো ক'লে নহ'ব সেইটো কিবা কৈ আছে আমাৰ কঙে এইটো ৰংঘৰ বাই বাই ৰংঘৰ এতিয়া গৈ আছোঁ গাড়ীলৈকে দুটামান ৰিলছ বনালোঁ ভয়ো লাগি আছে কপিৰাইট লাগে নেকি বুলি কিনে এই কপিৰাইটনো আৰু কি লাগিব বৰ্তমান মোৰ ছাবস্ক্ৰাইবাৰ নাই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিলেহে হ'ব পাম ভৱিষ্যতলৈকে ঠিকে আছে এতিয়া পিছে গৈ আছোঁ কাইলৈকে আকৌ পিছত লগ পাম আমি এতিয়া যিটো ৰাস্তাৰে গৈ আছোঁ এইটো বোলে ধুদৰালি বুলি কয় শুনিছোঁ বাৰু আগতে ধুদৰালি এতিয়া আমি গৈয়ে আছোঁ সেইটো ওপৰৰে দেখুৱাইছোঁ বাৰু দেখিছেনে এইটো এইটো ওপৰৰে গৈ আছোঁ এতিয়া আমি ক'ত যাই আছোঁ এতিয়া কাৰেংঘৰ কাৰেংঘৰলৈকে গৈ আছোঁ কাৰেংঘৰলৈ গৈ আছোঁ এইটো মূৰ্তিটো বাৰু দেখুৱাই দিম বাৰু পিছত এটা বহুত ডাঙৰ মূৰ্তি এটা দেখিলোঁ সেইটো বাৰু মই স্বৰ্গদেউ মূৰ্তি বুলি কৈছে আৰু গৈ আছোঁ এতিয়া ধুদৰালি ওপৰে কাৰেংঘৰলৈকে ধূপবিলাকে বনোৱা বুলি কৈছোঁ শুনিছিলোঁ আজি বাৰু দেখিলোঁ গৈয়ে আছোঁ এতিয়া হ'ব বাকী বাৰু মই তাত গৈ ভিডিঅ' কৰিম এয়া আমি কাৰেংঘৰ পালোঁ আহি কাৰেংঘৰ ভিতৰত যাব নিদিয়ে 4:00 বাজি গ'ল যে ভিতৰত মানে ভিতৰতে আহিছোঁ বাৰু ওচৰলৈকে যাব নোৱাৰি ইয়াৰ পৰা চাইছোঁ ইয়াৰ পৰা এপাক মাৰিম কিন্তু ভিতৰত যাব নিদিয়ে ওচৰলৈকে যাব নিদিয়ে ইয়াতে আছোঁ এইটো কাৰেংঘৰটো দেৰিও হ'ল আমাৰ বহুত ঘূৰিলোঁতো কিবা কিবি খালোঁ ৰাস্তাত আহোঁতে সেইবাবে দেৰি হৈ গ'ল এতিয়া এইটো কাৰেংঘৰ হ'ল এতিয়া আমি যাওঁগৈ এয়া কেইখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিছোঁ ফটোবিলাক চাই কেনেকুৱা বোলে সেইটো আপোনালোকে আমাক জনাব কাৰেংঘৰত গৈ বেছিকৈ ফটো উঠিবও নাপালোঁ বেছি টাইম থাকিবও নাপালোঁ যিহেতুকে দেৰিও হৈছিলে আমাৰ গৈ পাওঁতে 4:00 বজাৰ কাৰণে তেওঁলোকে আমাক ভিতৰত সোমাবই নিদিলে ইমান যে তেল মাৰিছোঁ তেওঁলোকক কিন্তু আমাক অকণমানো ভিতৰত যাব নিদিলে জানেনে সেইবাবে আমি আপোনালোকৰ লগত এখনে ফটো শ্বেয়াৰ কৰিছোঁ আপোনালোকে বেয়া নাপাব আমাক যাবই নিদিলে যে কি কৰিম আৰু সেইকাৰণে এখনে ফটো আপোনালোকৰ লগত দি দিছোঁ এইখন কাৰেংঘৰৰ ফটোখন উমা এতিয়া ভাত খাব সোমাইছোঁ সন্ধিয়াৰ ভাতটো একেবাৰে খাই দিওঁ ইয়াৰ পিছত আমি যাম যোৰহাট যাম যোৰহাটত যাই থাকিম কিজানি যদি মানে যাই পাওঁ মানে দেৰি যদি হয় তেতিয়াহ'লে যোৰহাটতে থাকি দিম আৰু যদি কাজিৰঙা গৈ পাওঁ যোৰহাট সোনকালে পাওঁ তেতিয়াহ'লে কাজিৰঙা গৈয়ে থাকি দিম কি হয় চাই লওঁ ভাতকেইটা খাই উঠি এইখন আখল ঘৰ বুলি কয় ইয়াতে ধুনীয়া বৰগীত মা আখল মা আখল ইয়াতে ভাতটো খাম আমি আজি ধুনীয়া বৰগীত বুজি আছে পিছ বেকগ্ৰাউণ্ডত এয়া আহি গ'ল আমাৰ খানাবিলাক এইজনী মাছজনী মাংস এয়া ভেজ থালি খাই লওঁ এতিয়া বাৰু আমি চিম্পলকৈ
খাব গৈ আছো কালি দিনটো লগন হব যায় মন্দির যাব লাগিব আমি কালি আমার এনিভার্সারি হয় সো ইয়া কিবা অকমান খাই লম ভালদরে কালি দিনটো লগন দিব লাগিব মন্দির যাম যেহেতুকে এতিয়া আমি হোটেল বিচাৰি গৈছো ৰুমৰ পৰা ওলাই আহিলো ৰাতি যোৰহাট যোৰহাটখনো ডাঙৰ বহুত ঠিক আছে আজি ভিডিওটো এখিনিতে সমাপ্ত কৰিছো আকৌ নেক্সট ভিডিওত লগ পাম এতিয়ালৈকে বাই বাই গুড নাইট